জাপিদি অসমীয়া জাতি মাটি ভাষা সংস্কৃতি ধ্বংস কৰিবলৈ লৈছে। আমি জাতি থাকিলেহে, মাটি থাকিলে, ভাষা সংস্কৃতি থাকিলেহে আমি এই আধ্যাত্মিক সংগীতসমূহ উত্তৰ প্ৰজন্মই আমাৰ অসমত চৰ্চা কৰি থাকিব পাৰিব। গতিকে আমি বাকী ৰাজনীতিৰ মেৰপাকবোৰ আমি নাজানো, অসমত আমি সদায় অসমীয়া হৈ জীয়াই থাকিব লাগিব, অসমীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, অসমীয়া মানুহে খিলঞ্জীয়া অসমীয়াই অসমত নিজস্বতাই অসমীয়া হিচাপে জীয়াই থাকিব পাৰিব লাগিব, আমাৰ ভাষা সংস্কৃতি আমি আগুৱাই নিব পাৰিব লাগিব। আমাক হিন্দু বাংলাদেশীও নালাগে আৰু আমাক মুছলমান বাংলাদেশীও নালাগে, অসমীয়া জাতি গঠন প্ৰক্ৰিয়া নানা জাতি উপজাতি লগ হৈ এটি মহান অসমীয়া জাতি হৈছে আৰু এই অসমীয়া জাতিটোক আমি ধ্বংস কৰিবলৈ আমি অসমীয়া মানুহে নিদিওঁ, দিনে ধৰ্মৰ জয় আৰু অধৰ্মৰ পৰাজয়। গতিকে আমি ধৰ্মত আছো, ঠিক সেইদৰে আমি অনুমান কৰিছো, আমি যি দেখিছো বৰ্তমান আমাৰ ছচিয়েল মিডিয়া বা ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে কিছু কিছু লোকৰ কুমন্ত্ৰণাত আমাৰ জাতীয় নায়কে কি কৰিছে যে আমাৰ জাতিটোক বিক্ৰী কৰিবলৈ প্ৰয়াস কৰিছে। এয়া তেওঁলোকৰ মাত্ৰ প্ৰয়াস, এয়া চেষ্টাহে, এই চেষ্টাক আমি কেতিয়াও সফল হবলৈ নিদিওঁ। গতিকে আমি সমস্তৰে এই আইনখনৰ বিৰুদ্ধে আমি বিৰুদ্ধাচৰণ কৰি আছো, আমি আন্দোলন কৰি আছো। আমি সকলোৱে আজি এই মঞ্চৰ পৰা আধ্যাত্মিকতাৰে লোক সংগীতৰ সুৰৰ মাধ্যমে চৰকাৰখনক আমি এটি জনাব বিচাৰিছো যে আমি অসমীয়া কেতিয়াও আমি দুৰ্বল নহয়। যেতিয়ালৈকে অসমত এই নাগৰিকত্ব সংশোধনী ভিন্ন মাধ্যমে বিভিন্ন প্ৰকাৰে আমি কি কৰিম, আমাৰ আন্দোলন অব্যাহত ৰাখিম, ৰাখিম নে আৰু চিয়া হ'ব লাগিব, ৰাখিম নে আমি শ্লোগান দি লগত বেচটো তুলি দিয়ক।
Oh,